নমস্কাৰ মই সুমন্ত বিশাল ফুকন আৰু বিশাল ফুকনৰ পাতি লোৱা বায়েক বৰাৰ কাহিনীয়ে সমগ্ৰ ৰাজ্য তোলপাৰ লগাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো এই যি অবৈধ বিনিয়োগ এই অবৈধ বিনিয়োগকাৰীসকলৰ বিৰুদ্ধে কঠোৰ মন্তব্য কৰা পৰিলক্ষিত হৈছে তাতোতকৈও ডাঙৰ কথাটোৱে হৈছে বিশাল ফুকনে ডিব্ৰুগড় আৰক্ষীৰ জেৰাত কেইবাগৰাকীও অসমীয়া অভিনয় আৰু অসমীয়া সংগীত জগতৰ মুধা পোটা ব্যক্তি গায়ক গায়িকা বা অভিনেতা অভিনেত্ৰীৰ নাম লোৱা বুলি ইতিমধ্যেই সংবাদ মাধ্যমত বাতৰি সম্প্ৰচাৰ হৈছে কিন্তু তাৰ পাছতেই লাগিছে আউল কিয়নো চুমি বৰাই যিসকল অভিনেতা অভিনেত্ৰী গায়ক আৰু গায়িকাৰ সৈতে সঘনে উঠা বহা কৰিছিল যিসকলৰ সৈতে ৰীলচ প্ৰস্তুত কৰিছিল যিসকলৰ সৈতে অহা যোৱা কৰিছিল বা তেওঁ হলি গলি আছিল সেই সকলোৱে এতিয়া সেই অভিযোগ নস্যাত কৰিছে কিন্তু এইখিনিতে উত্থাপন হৈছে প্ৰশ্নৰ প্ৰকৃতাৰ্থত ডিব্ৰুগড় আৰক্ষীৰ জেৰাত বিশাল ফুকনে নাম লোৱা এই যিসকল অভিনেতা অভিনেত্ৰী যিসকল গায়ক গায়িকা বা এই তাৰকাৰ পত্নীৰ নাম উল্লেখ হৈছে তেওঁলোক সঁচাকৈয়ে ধোঁৱা তুলসীৰ পাতনে বা সঁচাকৈয়ে বিশাল ফুকনৰ এই অবৈধ সাম্ৰাজ্যত তেওঁলোকে বিনিয়োগ কৰা নাছিল নেকি নিশ্চিত তথ্য এই পৰ্যন্ত আৰক্ষীয়ে সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা নাই কিন্তু আপোনালোক সকলোৱে জানে যে সংবাদ মাধ্যমৰ নিজস্ব কিছুমান সূত্ৰ থাকে বা নিজস্ব কিছুমান চ'ৰ্চ থাকে যি চ'ৰ্চৰ জৰিয়তে সংবাদ মাধ্যমৰ প্ৰতিনিধিয়ে এই সংবাদসমূহ বুটলি ফুৰে এইখিনিতেই প্ৰশ্ন উত্থাপন হৈছে কোনো কোনো তাৰকাই বাৰু এই যি বিশাল ফুকনৰ অবৈধ সাম্ৰাজ্য বা বিশাল ফুকনৰ যিটো কেলেংকাৰী এই কেলেংকাৰীত নিজৰ ধন বিনিয়োগ কৰিছিলনে একাংশ লোকে মন্তব্য কৰিব বিচাৰিছে যে হয় কোনো কোনো তাৰকাই হয়তো বিশাল ফুকনৰ এই অবৈধ যিখন জাল এই জালখনত টকা বিনিয়োগ কৰিছিল আপোনালোক সকলোৱে জানে যে চান্দা কেতিয়াও নগদ লোৱা নহয় অৰ্থাৎ কোনো লোকে যদিহে চান্দা সংগ্ৰহ কৰে তেতিয়াহ'লে তেওঁ পৰাপক্ষত আমাৰ দৰে অসমৰ দৰে এখন ৰাজ্যত যদি আমি কিবা এটা অনুষ্ঠান পাতিবৰ বাবে চান্দা সংগ্ৰহ কৰোঁ তেনেহ'লে সেই চান্দাৰ ধন আমি ইউ পি আইৰ জৰিয়তেই হওক এ টি এমৰ জৰিয়তে হওক বা ট্ৰাঞ্চফাৰৰ জৰিয়তে লোৱাৰ পৰিৱৰ্তে সেই পাঁচশ এহেজাৰ বা দুশ টকাবোৰ আমি লওঁ কিহেৰে আমি নগদ ধন লওঁ প্ৰতিখন কমিটিয়ে নগদ ধন সংগ্ৰহ কৰে অভিযোগ উত্থাপন হৈছে প্ৰতিখন বিহু অনুষ্ঠানৰ পাছত এই জনপ্ৰিয় গায়ক বা গায়িকাসকলকো মোটা অংকৰ ধনসমূহ কেছ পে'মেণ্ট কৰা হয় অৰ্থাৎ নগদ ধন হিচাপে দিয়া হয় এই নগদ ধন হিচাপে দিয়া যিসমূহ টকা এই টকাসমূহ তেওঁলোকে ডাইৰেক্ট বেংকত ডিপজিট কৰাৰ পৰিৱৰ্তে যদি বিশাল ফুকনৰ দৰে এই ঠক আৰু প্ৰবঞ্চকৰ এই অবৈধ জালখনত ভৰি দি তাত যদি তেওঁলোকে জমা দিছিল বা তাত যদি বিনিয়োগ কৰিছিল তেনেহ'লে তেওঁলোকৰ দুটা ধৰণেৰে লাভ হৈছিল প্ৰথম কথা ইনকাম টেক্সৰ পৰা তেওঁলোক বাচিব পাৰিছিল আৰু দ্বিতীয় কথা অতি কম দিনতে সুদৰ অংকত বা সুদৰ লোভত লোভত পৰি তেওঁলোকে এই ধন বিনিয়োগ কৰিছিল যদিহে বিশাল ফুকনৰ এই অবৈধ সাম্ৰাজ্যত তেওঁলোকে নগদ ধন বিনিয়োগ কৰিছিল তেনেহ'লে নিশ্চয়কৈ এই তদন্তৰ শেষত তেওঁলোকে বিনিয়োগ কৰা ধনৰ তথ্য আৰক্ষীয়ে দিব নোৱাৰিব বা তেওঁলোকৰ সৈতে কোনো ধৰণৰ তথ্য আৰু প্ৰমাণ নাথাকিব একাংশ লোকে সন্দেহ প্ৰকাশ কৰিব বিচাৰিছে যিমানেই এইসকল লোকে বিশাল ফুকনৰ তাত বিনিয়োগ নাই কৰা বুলি মন্তব্য কৰিছে তথাপিও কিন্তু নগদ ধন হিচাপে তেওঁলোকে বিনিয়োগ কৰিব পাৰে বিশাল ফুকনৰ এই অবৈধ জালখনক আপোনালোক সকলোৱে গম পায় চুমি বৰা এগৰাকী কোৰিঅগ্ৰাফাৰ চুমি বৰাই শেহতীয়াকৈ কেইবাটাও যি মিউজিক ভিডিঅ' এই মিউজিক ভিডিঅ'ত অভিনয় কৰিছিল কোৰিঅগ্ৰাফী কৰিছিল সমান্তৰালভাৱে নতুনকৈ তেওঁ অভিনয় জগততো খোজ দিবলৈ আৰম্ভ কৰিছিল নতুনকৈ অভিনয় জগতলৈ অহা কেইবাটাও জনপ্ৰিয় গীতত কোৰিঅগ্ৰাফী কৰা এগৰাকী চুমি বৰাৰ এই জনপ্ৰিয় তাৰকাসকলৰ সৈতে অসমীয়া চিনেমা উদ্যোগ আৰু এই যি সংগীত উদ্যোগ এই উদ্যোগটোৰ তাৰকাসকলৰ সৈতে তেওঁৰ আছিল এটা ভাল সম্পৰ্ক এই সম্পৰ্কৰ অচিলাতেই বিশাল ফুকন নামৰ পাতি লোৱা ভায়েকটোৰ সৈতে একাংশ তাৰকাক চিনাকি কৰাই দিছিল চুমি বৰাই অভিযোগ অনুসৰি চুমি বৰাই এই তাৰকাসকলক এই নগদ ধনৰ জৰিয়তে বিশাল ফুকনৰ তাত বিনিয়োগ কৰিবৰ বাবে এপ্ৰ'চ কৰিছিল হয়তো মানি লৈছিল একাংশ তাৰকাই আৰু সেইবাবে নগদ ধন বিনিয়োগ কৰিছিল বিশাল ফুকনৰ এই অমৈ অবৈধ সাম্ৰাজ্যখনত আৰু এয়াই যদি সঁচা হয় তেনেহ'লে এই যিসকল তাৰকাৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে তেওঁলোকে স্পষ্টীকৰণ দিয়াৰ দৰেই কিন্তু তেওঁলোক যে এই কাৰবাৰটোত জড়িত নহয় সেই কথাকেই প্ৰমাণিত হ'ব তদন্ত আগবাঢ়িছে আৰক্ষীৰ নিৰপেক্ষ তদন্তৰ পাছতহে জুলুঙাৰ মেকুৰী প্ৰকৃতাৰ্থত পোহৰলৈ আহিব চুমি বৰা আৰু পাতি লোৱা ভায়েক বিশালৰ অবৈধ সাম্ৰাজ্যত একাংশ তাৰকাই ধন বিনিয়োগ কৰিছিল নে সেয়া এই মুহূৰ্তৰ এটা ডাঙৰ প্ৰশ্ন ধন্যবাদ